So students, এতিয়া আমি আহো fundamentals components of a computer. এটা কম্পিউটাৰৰ ফান্ডামেন্টাল কম্পোনেন্ট কি থাকে? কম্পোনেন্ট মানে যিবোৰ বস্তু এটা কম্পিউটাৰৰ লগত জড়িত বা এটা কম্পিউটাৰত থাকে বা এটা কম্পিউটাৰ workable মানে অপাৰেবল কৰাৰ কাৰণে যিখিনি বস্তু দৰকাৰী সেই বস্তুখিনি কম্পোনেন্টস বুলি কয় আৰু আমি এতিয়া জানিম যে এটা কম্পিউটাৰৰ মেইন or fundamental component যিখিনিৰে কম্পিউটাৰ এটা অপাৰেট হয় সেই বস্তুবোৰ কি কি So computer fundamental component বুলি ক'লে এইখিনি বুজায় these are the fundamental components of a computer it consists of input CPU output and memory কি থাকে input থাকে output থাকে CPU টো থাকে আৰু memory টো থাকে so input মানে আমি গম পালো যে data বোৰ input দিয়া so সেই input দিয়া কামটো কোনে কৰিব input device বোৰে কৰিব CPU মানে central processing unit so this is the main processing unit of any computer or we can say it's the brain of the computer brain বুলি কও পৰা আমি CPU টো কাৰণ গুটেইখিনি processing কামখিনি central processing unit এ কৰে তাৰ পিছত হল output device ত আমি আউটপুট বোৰ এজ এন ইনফৰমেশন আমি পাম তাৰ পিছত the fourth one is the memory so memory টো কিয় লাগে এতিয়া আমিও যদি আমি মানুহৰ ক্ষেত্ৰত কও বা বেলেগ অন্য জীৱৰ ক্ষেত্ৰত কও বিশেষকৈ মানুহৰ ক্ষেত্ৰত কও আমি যদি কিবা টাস্ক এটা কমপ্লিট কৰিব লাগে তেতিয়া আমি সাপোজ আমি কিবা এটা আমাক কোনোবাই কিবা এটা কথা ক'লে আমি এটো কি কৰিম প্ৰথমতে আমি তো লগে লগে প্ৰসেস নকৰো বা আমি লগে লগে প্ৰসেস কৰিলো আমি কি কৰিম এটো বস্তু আমাৰ মনত থাকে কিয় মনত থাকে কাৰণ আমি হেতু আমাৰ মেমৰিত ৰাখো আৰু প্ৰসেসিং আজি মনত ৰাখিলো আজি প্ৰসেসিং কৰিলো কিবা এটা আউটপুট পালো অহাকালিলৈকে আকৌ কথাটো মনত পৰে কিয় মনত পৰে কাৰণ হেতু আমাৰ মেমৰিত থাকে সো মেমৰিৰ পৰা আমি আকৌ প্ৰসেসিং মানে আমি কথাটো আমি প্ৰসেসিংত আনো brain processing ani kiba ta beleg output hoitu pai so like that means memory is needed in case of human also because we do processing or our brain does processing about the facts it gathers from the surrounding and it stores those facts in memory and time to time it fetches those data or fetches those facts from our brain from our memory part to the brain and brain processes over them and the brain gives some information as output to the person so hey kana ama memory to lage in case of human thik tene dore computer er khetroto memory to dorkar karon kiyo eta processing jetia choli thakibo computer eta hey processing to আৰত থকা মেইন বস্তুটো হৈছে এটা প্ৰগ্ৰাম এটা কম্পিউটাৰ প্ৰগ্ৰাম আৰু সেই কম্পিউটাৰ প্ৰগ্ৰামটো ক'ত থাকে মেমৰিত থাকে সো কম্পিউটাৰ প্ৰগ্ৰামত ভিতৰত কি থাকে
কিছুমান ইনষ্ট্ৰাকশ্যন থাকে কম্পিউটাৰটো চলাবৰ কাৰণে কিছুমান আমি ইনষ্ট্ৰাকশ্যন দিব লাগে আৰু সেই ইনষ্ট্ৰাকশ্যনৰ সিকুৱেন্সটো বা সেই ইনষ্ট্ৰাকশ্যনৰ কালেকশ্যনটোক কি বুলি কয় এটা প্ৰগ্ৰাম বুলি কয় সো সেই ইনষ্ট্ৰাকশ্যনবোৰ ক'ত থাকে মেমৰিত থাকে আৰু মেমৰিৰ পৰা ওৱান বাই ওৱান এটা এটা কৰি ইনষ্ট্ৰাকশ্যন চেন্ট্ৰেল প্ৰচেছিং ইউনিটে প্ৰচেছ কৰি থাকে বা এক্সিকিউট কৰি থাকে সেইকাৰণে মেমৰিটো কম্পিউটাৰৰ এটা ফাণ্ডামেণ্টেল কম্পনেণ্টছৰ ভিতৰত পৰে এটা সিপিইউৰ ভিতৰত দুটা পাৰ্ট থাকে এটা হ'ল ALU আৰু এটা CU ALU মানে হ'ল এৰিথমেটিক লজিক ইউনিট আৰু CU মানে কন্ট্ৰোল ইউনিট আৰু একচুয়ালি ALU CU এইবোৰৰ ডেসক্ৰিপচনটো আমি পিছত লাহে লাহে পঢ়িম ডিটেইলছত আমি গম পাম সো ফাৰ্স্ট অফ অল আমি ডিসকাস কৰো ইনপুট ডিভাইসেছৰ ওপৰত সো ইনপুট ডিভাইসেছ কোনবোৰ যিবোৰৰ থ্ৰুদি আমি ডাটাবোৰ ইনপুট দিব পাৰো কম্পিউটাৰত প্ৰসেসিংৰ বাবে সো লাইক input devices are those devices by using which or through which we can give input to the computer. So the examples are a keyboard, mouse, joystick, etc. So keyboard, so তোমালোকে জানা keyboard এদি আমি ডাটাবোৰ ইনপুট কৰো কম্পিউটাৰত মাউসেদি আমি ক্লিক কৰিলেও কিছুমান ইনষ্ট্ৰাকশন ফলো হয় আৰু আমি ইনষ্ট্ৰাকশন দিয়াৰ নিচিনা বা আমি ডাটা ইনপুট কৰাৰ নিচিনা এটা ডাটা ইনপুট কৰো আমি ইন মাউসেৰে জয়ষ্টিক টু ইউজ একচুয়ালি গেমিংৰ ক্ষেত্ৰত তেতিয়া আমি কম্পিউটাৰ গেম খেলো তেতিয়া আমি জয়ষ্টিকৰ ইউজ কৰো সো জয়ষ্টিকটো এটা কি বুলি ধৰা হয় ইনপুট ডিভাইসৰ ভিতৰত ধৰা হয় কাৰণ জয়ষ্টিকতেদি ইনপুট দিব পাৰি while we play the games then we use joystick as input device while we do general purpose work in computer we use keyboard and mouse as input device so etu hol input device so output device konbur jibur device hot ami computer process kora ডাটাবোৰ ইনফৰমেশন হিসাবে আমি চাব পাৰো so the output devices are those devices in which we get the information from the computer which is converted from the data it takes as এটা কম্পিউটাৰে ডাটা ইনপুট হোৱা ডাটাবোৰৰ ওপৰত প্ৰসেস কৰি যিবোৰ ইনফৰমেশন ক্ৰিয়েট কৰে সেই ইনফৰমেশনবোৰ যিবোৰ ডিভাইসত ডিসপ্লে কৰায় he device bro ki boli koy output device so main one of the most important output device is monitor say printer etc so monitor printer ebul hor output device karon kyo ami যিকোনো বস্তু কম্পিউটাৰত কাম কৰিলে আমি কোড ডিসপ্লে হয় আমি কোড চাও পাৰো মনিটৰত চাও পাৰো সো মনিটৰে আমাক কম্পিউটাৰে প্ৰসেস কৰা ডাটাবোৰ এজ এ ইনফৰমেশন যিবোৰ ইনফৰমেশন দিয়ে সেই ইনফৰমেশন আমাক প্ৰভাইড কৰে বা সেই ইনফৰমেশন বিলাক আমি চাও পাৰো কোড চাও পাৰো মনিটৰত চাও পাৰো সো মনিটৰ ইজ এ output device because whatever the data those are processed by the computer and whatever the information it creates those are visible in monitor printer কি কৰে সকলোৱে জানে ডাটাবোৰ পেপাৰত physical paper print out কৰে so it is one kind of output device as it prints the data processed by the computer in the plain sheet or plain paper so this is about output device Now come to CPU, that is Central Processing Unit. So Central Processing Unit, we can say it is the brain of the computer.
So it consists of two parts, that is arithmetic logic unit ALU, and the second one is control unit CU. So দুটা part থাকে central processing unit or arithmetic logic unit ALU আৰু control unit CU. So arithmetic logic unit or কাম কি? arithmetic and logic দুটা word আছে, arithmetic logic. arithmetic মানে কি? যিবোৰ আমাৰ arithmetic কাম যেনে subtraction, addition, multiplication, division, এইবোৰ আমাৰ arithmetic work. So এই arithmetic work খিনি কোনে কৰে? arithmetic কাম খিনি ALU এ কৰে. লজিক্যাল ওয়ার্ক বুলি ক'লে কেনেকুৱা ধৰণৰ হয়? লজিক্যাল ওয়ার্কত একচুয়ালি আউটপুট এটাই দুটা হয়, যিকোনো এটা হ'ব পাৰে, দুটা পসিবিলিটি থাকে, ট্ৰু অৰ ফলস। তাৰ ভিতৰত যিকোনো এটা হ'ব, এটা টাইমত হয়তো ট্ৰু হ'ব বা ফলস হ'ব। সো হেইটোৰ নিৰ্ধাৰণ কৰা বা হেইটো ডিসাইড কৰাটো কাৰ কাম? লজিক ইউনিটৰ কাম। The logic unit actually decides whether a statement is true or false. There may be there are actually only two possible outcomes, true or false, and only one may occur at a time, either true or false. And what will be the answer or what will be the output, that is decided by the logic unit. And both arithmetic and logic stays in ALU, arithmetic logic unit. So আমি চাব গলে arithmetic যিবোৰ ফাংশন আছে, arithmetic operations or functions, you can say arithmetic operations কি আছে? plus, minus, division to আমি এনেকৈ লিখো computer, and multiplication. In case of computer we write multiplication is star. So these four major arithmetic operations are done by arithmetic logic unit. So logic operations, ডেটা বিলাকৰ ওপৰত লজিক অপাৰেশন কেনেকুৱা হ'ব পাৰে? সাপোজ আমি কোনোবাটো ডাটা লগত বেলেগ এটা ডাটা লগত আমি কম্পেয়াৰ কৰিছো, হয়তো ডাঙৰ হ'ব পাৰে, হয়তো ডাঙৰ হয় নেকি, সৰু হয় নেকি, ইকুৱেল হয় নেকি নে ইকুৱেল নহয়, নে ডাঙৰ অলপমান ডাঙৰ বা ইকুৱেল হয় নেকি, সৰু বা ইকুৱেল হয় নেকি, এনেকুৱা ধৰণৰ অপাৰেশন বিলাক কি বুলি কয়? লজিক অপাৰেশন। হয়তো হয়, হয়তো yes, নহয়তো no, either true or false. These kinds of operations are logic operations. Say for a timing we will just write the operations like greater than, less than, greater than equal, less than equal, not equal, so equal. So এইবোৰ কি? logic operation. Greater than, say a এর value 5, b এর value 10, আমি a greater than b এটো যদি লিখো, এটো এটা লজিক অপারেশন। সো লজিক অপারেশন মানে কি? a greater than b, a value 5 মানে 5 greater than 10, এটো সঁচা নে মিছা, এটো ডিসাইড কোনে কৰিব? লজিক অপারেশনে কৰিব। সো ইয়াৰ আউটপুটটো কি হ'ব? 5 greater than 10 false হ'ব, কাৰণ 5 is not greater than 10. So this statement, logic statement, becomes false. So output will be false. So that will be that operation will be done by logic unit. And these four major operations, plus, minus, division, multiplication. Division to slash di bujai aru multiplication to star di bujai in case of computer. Plus, minus, division, star, these four arithmetic operations will also be done in arithmetic logic unit. So বস্তুখিনি বুজি পাইছা তোমালোকে? কিবা যদি কনফিউজন থাকে দেন ভিডিওটো কমেন্ট কৰিব পাৰা বা ডাইৰেক্টলি আমালৈ কোৱেশ্চন ড্ৰপ কৰিব পাৰা। কোৱেশ্চন ড্ৰপ কৰাৰ যেটো যিখন ফৰ্ম সেইখন আমাৰ learninghubindia.in ৰ আমাৰ হোম পেজটোত আছে। ড্ৰপ ইউৰ কোৱেশ্চন বুলি এটা পৰ্চন আছে, তাতে গৈ কোৱেশ্চন কৰিব পাৰা বা কুৱেৰি সাবমিট কৰিব পাৰা। আমি হেইটোৰ ওপৰত আমি নেসেসারি একশন লম বা আমি যিমান পাৰো সোনকালে আমি তাৰ উত্তৰটো দিবলৈ আমি চেষ্টা কৰিম। সো সেকেন্ড পার্ট, সেন্ট্রাল প্রসেসিং ইউনিটের সেকেন্ড পার্টটো হল কন্ট্রোল ইউনিট। প্রথমটো হল এএলইউ, এরিথমেটিক লজিক ইউনিট। এখিনি বুজি পালা এরিথমেটিক লজিক ইউনিটে কি কাম কৰে।
কন্ট্রোল ইউনিটে কি কাম করে সো কন্ট্রোল ইউনিটৰ কাম কি গোটেই অপাৰেশন খিনি গাইড কৰা so the main operation of main function of control unit is to guide the operations or instructions those are given to a computer eta computer jikhini ami instruction diu eta programmer joriote eta computer programmer joriote jibur ami instruction diu eta computer hey instruction burok guide kora to hol control unit or kam guide kora mane in the sense say কোনটো ইনস্ট্রাকশন কেতিয়া এক্সিকিউট হ'ব এৰিথমেটিক লজিক ইউনিটৰ অপাৰেশনস বোৰ কেতিয়া হ'ব বা কোনটো অপাৰেশন আগৰ হ'ব কোনটো অপাৰেশন পিছত হ'ব অপাৰেশনস বোৰ প্যাৰালেলি ৰান হ'ব নে নহয় সো এই গোটেইখিনি কাম কোনে কৰে কন্ট্ৰোল ইউনিটে কৰে বা কন্ট্ৰোল ইউনিটৰ গোটেইখিনি কন্ট্ৰোল কৰে বা গাইড কৰে বুলি আমি ক'ব পাৰো সে এটা প্ৰগ্ৰাম আছে সেই প্ৰগ্ৰামটো সাপোজ এটো এটা প্ৰগ্ৰাম this is a program ইয়াতে কিছুমান ইনস্ট্রাকশন লিখা আছে সে এটো হল a + b এটো b + c এটো হল d * e এনেকৈ এটা প্ৰগ্ৰাম লিখা আছে যে আমি a লগত b + কৰিম b লগত c + কৰিম d লগত e মাল্টিপ্লাই কৰিম এনেকৈ এটা প্ৰগ্ৰাম লিখা আছে আৰু এই প্ৰত্যেকটোকে এটা কি বুলি কয় সে এটা ইনস্ট্রাকশন সো প্ৰথম ইনস্ট্রাকশন এই প্ৰগ্ৰামটো যেতিয়া এক্সিকিউট হ'ব কম্পিউটাৰত আমি ৰান কৰিম প্ৰথম ইনস্ট্রাকশন কোনটো এক্সিকিউট হ'ব a + b এই যে a + b টো যে প্ৰথমতে ৰান হ'ব হেতু কোনে ডিসাইড কৰিব কন্ট্ৰোল ইউনিট মানে ডিসাইড কৰিব মানে ঠিক ডিসাইড কৰাটো নহয় a + b টো execute korwa কাম খিনি properly execute korwa কাম খিনি যিখিনি গাইডলাইনস or দৰকাৰ হেখিনি দিব কন্ট্ৰোল ইউনিটে ভিতৰত এটা কম্পিউটাৰৰ ভিতৰত চাব গলে আমি যদি ডিটেইলছত চাও ইমান ডিটেইলস খিনি যে নালাগে তোমালোকক you don't need the whole details about the in-depth processing of the instructions in a computer in brief I will just say in brief that whenever some instruction is to be executed those instructions are actually divided into micro instructions internally those instruction will be divided into some micro instructions and those micro instructions will be executed by the CPU so ALU hey micro instruction বিলাকৰ মতে কাম কৰে এৰিথমেটিক লজিক ইউনিটে এনেকৈ কাম কৰে সো এটা ইনস্ট্রাকশন কিছুমান মাইক্রো ইনস্ট্রাকশনত ডিভাইড কৰি দিয়ে ইন্টাৰনেলি ইন ডেপথ কম্পিউটাৰ সিস্টেমত আৰু সেই মাইক্রো ইনস্ট্রাকশন বোৰ এটা এটা কৰি এক্সিকিউট হয় আৰু সেই মাইক্রো ইনস্ট্রাকশনৰ যেটো নেকি গাইডলাইন মানে জনে গাইড কৰে হেতুৱে হ'ল কন্ট্ৰোল ইউনিট কোনটো মাইক্রো ইনস্ট্রাকশন কেতিয়া এক্সিকিউট হ'ব কিমান সময়ৰ কাৰণে এক্সিকিউট হ'ব সে এটা মাইক্রো ইনস্ট্রাকশন 2 মিলিসেকেন্ডৰ কাৰণে এক্সিকিউট হ'ল নেক্সট 2 মিলিসেকেন্ডত নেক্সট মাইক্রো ইনস্ট্রাকশনটো এক্সিকিউট হ'ব নেক্সট 2 মিলিসেকেন্ডত আকৌ নেক্সট মাইক্রো ইনস্ট্রাকশনটো এক্সিকিউট হ'ব তো তেনেকৈ হেই টু ওয়ে কন্ট্রোলিং হেই কন্ট্রোলিং খিনি কোনে কৰে কন্ট্ৰোল ইউনিটে কৰে সো দিস ইজ দি function of control unit that it controls or guides the processing or execution it controls or guides the execution of the instructions of a program so তোমালোকে বুজি পাইছা হয়তো arithmetic logic unit আৰু control unitor কাম ফাংশন বোৰ কি কি আৰু যদি কিবা ডাউট থাকে তোমালোকৰ সো আমাক কমেন্ট কৰিবা ভিডিঅত আৰু আমাক directly as I said you can directly post your or drop your question in our drop your question form in the home page of our website that is learninghubindia.in so আমি হেবোৰ question review কৰিম আৰু যিমান পাৰো সোনকালে আমি হেবোৰ উত্তৰ তোমালোকক দিবলৈ আমি চেষ্টা কৰিম
So এইখিনিতে আজি ভিডিঅ'টো সামৰিছোঁ আৰু নেক্সট আমি যাম মেমৰি পাৰ্টলৈ that is the fourth important component of a computer, that is the memory. We will go to the memory of a computer or memory part in the next video. So thank you.